Hello friends, welcome to my channel Munmi Chodhori Experience Blog. কি খবৰ আপোনালোকৰ খবৰ নিশ্চয় ভাল মোৰ খবৰো ভাল মই আজি আৰু এটা পিঠা ৰেচিপি লৈ আহিছো পিঠাটো হৈছে গুড়ত ভিজোৱা এটা পিঠা তো মই এটো আপোনালোকক দেখুৱাই থাকিম এটো মই ভাজা গুড়া লৈছো ইয়াতে গুড়াটো ভাজি লৈছো তাৰ পিছত মই ইয়াতে নিমখ অলপ দি আটা নিচিনাকে মাৰি লম তাৰ পিছত নাৰিকল ভৰাই মই পিঠাটো বনাম তো আপোনালোকক মই দেখুৱাই থাকিম আপোনালোকে ভিডিওটো শেষলৈকে চাব বুলি মই আশা কৰিলো এতিয়া মই দিলম ইয়াতে নিমখ দি পেলাই এইখিনি গুড়াখিনি অলপ গৰম আছে তো মই কুহুমিয়া গৰম পানীৰে এইখিনি ভালকে মাৰি লম একদম আটা নিচিনাকে ড বনাই লম এয়া মই আটা নিচিনা একদম সফট এটা ড বনাই ললো এতিয়া ইয়াৰ পৰা সৰুকে এনেকে লিচি কাটি লম কাটি লৈ পেলাই মই ইয়াতে নাৰিকল ভৰাই দি পিঠাটো বনাই লম এয়া মই এনেকে গোল বনাই লৈছো তাৰ ভিতৰত ভাজা নাৰিকল সোমাই দিলো দি পেলাই এনেকে বন্ধ কৰি দিম মই এনেকে হুতুলৰ নিচিনা মই পিঠাকিটা গোটেকিটা বনাই লম তাৰ পিছত আপোনালোকক দেখুৱাই আছো এইকিটা মই পিঠা বনালো আপোনালোকক দেখুৱাবৰ কাৰণে মই এইকিটা প্ৰথমতে ভাজি পেলাই গুড়ত দি দেখুৱাম তো এইকিটা মোৰ বনোৱা হল এতিয়া মই ভাজি লম ইয়াতে মই গুড়খিনি পগাই ৰাখি দিছো এতিয়া মই পিঠাকিটা ৰিফাইন তেলত ধুনিয়াকে ভাজি লম তাৰ পিছত ইয়াতে গুড়ত মই ধুনিয়াকে তিয়াই থৈ দিম এটো 5 ঘণ্টা মান লাগিব তিয়াই পেলাই তাৰ পিছত এইখিনি নৰম হ'ব তো খাই নৰম হলে ভাল লাগে এতিয়া কেৰাহীখন গৰম হৈ গৈছে মই ৰিফাইন তেল দিছো ইয়াতে পিঠাকিটা এতিয়া ভাজি লম আপোনালোকে যেতিয়া এই পিঠাটো বনাব ৰাতিয়ে বনাব পিছৰ দিনাখন ৰাতিপুৱা খাব বা একদম ৰাতিপুৱা বনাই সন্ধিয়া খাব তেতিয়াহে ভাল লাগে এয়া পিঠাকিটা ধুনিয়াকে ভাজ খাই গৈছে এতিয়া মই গৰমে ইয়াতে গুড়ত মই তিয়াই দিম এয়া গৰমে মই এইকিটা তিয়াই দিলো এয়া গোটেকিটা মোৰ ভাজা হৈ গল পিঠা ইয়াতে গোটেকিটা দি দিলো এতিয়া মই 4-5 ঘণ্টাৰ কাৰণে এটো মই এনেকে তিয়াই ৰাখি দিম এটো মই এখন ঢাকনি মাৰি থৈ দিম এয়া 3 ঘণ্টা মান হৈ গল মই ভিজাই ৰাখিছিলো তো আপোনালোকক মই দুটা উঠাই দেখুৱাই আছো এটো আৰু অলপ হ'ব মই এটা আপোনালোকক উঠাই দেখুৱাই আছো এটো ভাঙি এটো অলপ টান হৈ আছে এতিয়া বেছি নৰম হোৱা নাই এটো অলপ টান হৈ আছে তো এটো আৰু অলপ ভিজিব লাগিব তাৰ পিছত এটো খাই বহুত টেস্টি লাগিব তো আপোনালোকে এনেকে যদি কোনোবা বনায় প্লিজ কমেন্ট কৰি জনাবচোন আৰু যোনে বনোৱা নাই এনেকে তো বনাই খাব বহুত টেস্টি লাগে খাবলে আৰু মই ইয়াতে বনালো কেইটামান গাখীৰত ভিজোৱা পিঠা তো এই পিঠাটোৰ ৰেচিপি মোৰ ডেসক্ৰিপচনত লিংক দিয়া আছে তাৰে পৰা আপোনালোকে চাই ল'ব পাৰিব তো মই তাতে বনাইছিলো মালাইদাৰ লাড্ডু তো এইটো পিঠা হয় মালাইদাৰ পিঠা তো একে হয় তো এইটো মই অলপ ইটো বনালো আৰু গাখীৰত ভিজোৱা অলপ বনালো তো মোৰ ৰেচিপিটো চাই যদি ভাল লাগে প্লিজ লাইক এটা কৰি দিব আৰু মোৰ চেনেলটো যদি আপোনালোকে নতুনকৈ আহিছে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব আৰু মোৰ ভিডিওবোৰ চাই কেনেকুৱা লাগে প্লিজ কমেন্ট কৰি জনাবচোন মোৰ ভিডিওবোৰ চোৱাৰ বাবে থ্যাংক ইউ